নিশ্চিতভাৱে হিমাক্ষী ছাৰ প্ৰতিদিন টাইমৰ দৰ্শকসকল আমি এই মুহূৰ্তত জনাব পাৰিছোঁ যে বিগত সাত মাহে আচলতে অন্তৰ্ধান হৈ থকা বা পলায়ন কৰি থকা আৰু অসম আৰক্ষীয়ে আচলতে মষ্ট ৱাণ্টেড ঘোষণা কৰা বিজেপি নেত্ৰী যিগৰাকী বিজেপি নেত্ৰী আছিলে ইন্দ্ৰাণী তহবিলদাৰ, সেই তহবিলদাৰৰ আত্মহননৰ ঘটনাৰ লগত মূল যি অভিযুক্ত আছিলে সেই অভিযুক্ত আছিলে অভিমন্যু দাস। আৰু অভিমন্যু দাস বিগত সাত মাহে আচলতে আগষ্ট মাহৰ পৰা 2023 চনৰ আগষ্ট মাহৰ পৰা আচলতে তেওঁ অন্তৰ্ধান হৈ আছিলে, কিন্তু নাটকীয়ভাৱে সৰু শনিবাৰে নিশা যি ঘটনা সংঘটিত হৈছিলে, শনিবাৰে নিশা ইকৰাণীস্থিত সৰুপথাৰ ইকৰাণীস্থিত যি আইচেং ধাবাত এক ঘটনা সংঘটিত হৈছিলে, যিটো ঘটনাত সুৰা বিচাৰি আহি ছজনীয়া এটা দুৰ্বৃত্তৰ দল আহিছিলে আৰু সেই ছজনীয়া দলটোত আছিলে এই অভিমন্যু দাস নামৰ যিজন মূল অভিযুক্ত, বৰ্তমান যাক লৈ চৰ্চা হৈছে, যি নাটকীয়ভাৱে আচলতে অসম আৰক্ষীৰ জালত পৰিছে। আৰু সেইজন অভিমন্যু দাস শেহতীয়াকৈ অসম নাগালেণ্ড সীমান্তৱৰ্তী, বিশেষকৈ গোলাঘাট জিলাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী যি সৰুপথাৰৰ উৰিয়ামঘাট অঞ্চল আৰু নেফানী অঞ্চল বুলি কোৱা হয়, সেই নেফানী অঞ্চলৰ শিলৰ কাৰবাৰৰ সৈতে, কয়লা কাৰবাৰৰ সৈতে এন এছ চি এনৰ হাতত সহায়ত আচলতে কৰ্মৰত বুলি আমি এই মুহূৰ্তত বিশেষ সূত্ৰে আমি জানিব পাৰিছোঁ। কিন্তু শনিবাৰে নিশাৰ ভাগত প্ৰায় 11 বজাত এই আইচেং ধাবালৈ আচলতে ছজনীয়া যি দুৰ্বৃত্তৰ দলটো আহিছিলে আৰু সেই দুৰ্বৃত্তৰ যিজন ছজনে এতিয়া সৰুপথাৰ আৰক্ষীৰ জালত আছে। আৰু তাৰ ভিতৰত বিশেষকৈ অভিমন্যু দাসৰ যি কথা কোৱা হৈছে, সেই অভিমন্যু দাসক ইতিমধ্যে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আৰু ইতিমধ্যে তেওঁৰ বিৰুদ্ধে যিহেতু 13 আগষ্ট তাৰিখে আচলতে এক গোচৰ ৰুজু কৰা হৈছিলে চানমাৰী আৰক্ষী থানাত, আৰু হয়তো চানমাৰী আৰক্ষী থানাই গোটেই বিষয়টোৰ ওপৰত তদন্ত কৰিবৰ বাবে, যিহেতু দীৰ্ঘদিন ধৰি তেওঁ অন্তৰ্ধান হৈ আছিলে, অসম আৰক্ষীয়ে আচলতে বিচাৰি হাবাথুৰি খাই পৰিছিলে, তেনেস্থলত এতিয়া এই মুহূৰ্তত কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে কিদৰে অসম নাগালেণ্ড সীমান্তৱৰ্তী এই সৰুপথাৰত আচলতে সীমান্তত এলেকাত আচলতে এন এছ চি এনৰ সৈতে শিলৰ কাৰবাৰ জড়িত হৈ আছিলে, কয়লা কাৰবাৰ জড়িত হৈছিলে, সেয়া আচলতে এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। কিন্তু এই মুহূৰ্তত যদি এটা কথা আমি ক'ব বিচাৰোঁ যে অভিমন্যু দাসৰ সেই সময়ৰ যিখন ফটো ভাইৰেল হৈছিলে বা সেই সময়ত অভিমন্যু দাসৰ যি চেহেৰা আছিলে সেই চেহেৰাৰ লগত বৰ্তমানৰ যিটো চেহেৰা সম্পূৰ্ণ আচলতে তফাত বুলি ক'ব লাগিব, নিজকে চেহেৰা সলনি কৰিছে, নিজৰ গেটআপ আচলতে অভিমন্যু দাসে চেঞ্জ কৰি থৈছিলে আৰু যাৰ বাবে আচলতে হয়তো আৰক্ষীৰ চকুত ধূলি দিবলৈ সক্ষম হৈছিলে বা আৰক্ষীয়ে কিয় ধৰিব পৰা আছিলে সেয়াও এই মুহূৰ্তত ৰহস্যজনক হৈ পৰিছে। এই মুহূৰ্তত কিন্তু ছজন যি দুৰ্বৃত্তৰ দলটো আছিলে সেই দলটোৰ লগত অভিমন্যু দাস আছিলে, বৰ্তমান সৰুপথাৰ থানাত তেওঁলোকক ৰখা হৈছে, সোধপোছ অব্যাহত ৰখা হৈছে আৰু যি তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে সেই গোচৰ ৰুজুৰ পিছত আজি হয়তো তেওঁলোকক জেল হাউচলৈ প্ৰেৰণ কৰিব আৰক্ষীয়ে।